মৈলাবাৰীৰ পৰা নিৰুদ্দেশ হৈ আছে এজন যুৱক। নিৰুদ্দেশ হোৱা যুৱকজন পশ্চিম মৈলাবাৰী নিবাসী দিলদাৰ হুছেইনৰ পুত্ৰ ৰাকিবুল ইছলাম। ৰাকিবুল ইছলামৰ বয়স 17 বছৰ 3 মাহ। পৰিয়ালৰ লোকে জানিবলৈ দিয়া অনুসৰি যুৱকজন মানসিকভাৱে বিকাৰগ্ৰস্ত হোৱাৰ ফলত মঙলবাৰে নিশা 2 বজাত নিজৰ বাসস্থানৰ পৰা ওলাই গৈছিল আৰু তেতিয়াৰ পৰাই নিৰুদ্দেশ হৈ আছে ৰাকিবুল ইছলাম। ইতিমধ্যে পৰিয়ালৰ লোকে যুৱকজনক বিচাৰি নোপোৱাত আৰক্ষীয়ে কাষ চাপিছে যদিও আজি পৰ্যন্ত সন্ধান নাই নিৰুদ্দেশ হোৱা ৰাকিবুল ইছলামৰ, যাৰ বাবে পৰিয়ালৰ লোকে সহায় বিচাৰিছে সংবাদ মাধ্যমৰ। যদি কোনো ব্যক্তিয়ে যুৱকজনৰ সন্ধান লাভ কৰে তেনেহলে পৰিয়ালৰ লোকৰ সৈতে যোগাযোগ কৰিবলৈ মুকলি কৰি দিছে এটা নম্বৰ 6003098189। এই নম্বৰটোৰ জৰিয়তে যুৱকজনৰ সন্ধান লাভ কৰা কোনো সদাশয় ব্যক্তিয়ে পৰিয়ালৰ সৈতে যোগাযোগ কৰিব পাৰিব। ৰাতি দেৰিৰ পিছত ভাত খাইছে, ভাত খাই দিয়াৰ পিছত আৰু কৈছে টোপনি মাৰিব যাবলৈ, টোপনি মাৰিব কৈছে, পিছতে আৰু ঘৰৰ পৰা আৰু নাই। ল'ৰাজনৰ নাম কি? ৰাকিবুল ইছলাম। বয়স কিমান? 17 বছৰ 3 মাহ। কিবা মানসিক হেৰি বিকাৰগ্ৰস্ত আছিল নেকি ল'ৰাজন? ৰাতি 2 বজাত নাইকিয়া হৈছে ঘৰৰ পৰা। আপুনি কি ভাবে এতিয়া কাৰোবাক সন্দেহ কৰিছে নেকি? সন্দেহ কৰা নাই, কিন্তু ৰাতি 2 বজাত গৈছে, ঘৰত কৈছে টোপনি মাৰিবলৈ কৈছোঁ আমি, আৰু টোপনি মাৰা নাই ৰাতি 2 বজাত আৰু নাই। পিছত আপোনালোকে ঘৰ হেৰি বিচাৰি চালা যায় মানে ল'ৰাজন ঘৰত নাই? এতিয়া আপুনি কি কয়? এতিয়া মানে আমি চব জাগাত খুজিছোঁ, এতিয়া পোৱা নাই, কোনোবা মানুহ খবৰ চবৰ দিয়া নাই যে তাত আছে বুলি। কোনোবা মানুহ বিচাৰি পায় যে আমি অনুৰোধ জনালোঁ, তো মোবাইলৰ ফোন নম্বৰত ফোন মাৰি কৰি দিওঁ। মৈলাবাৰীৰ পৰা ৰাব্বুল ইছলামৰ ৰিপৰ্ট, TNL News।